অসম আৰক্ষীৰ হৈ গুপ্তচৰ গিৰি কৰাৰ অপৰাধত দুজন অসমীয়া তেজাল যুৱকক তথাকথিত মৃত্যুদণ্ড আলফা স্বাধীনৰ। অসম আৰক্ষীৰ হৈ আলফাৰ শিবিৰত গুপ্তচৰ গিৰি কৰাৰ অপৰাধত আলফা স্বাধীনে চূড়ান্ত শাস্তি দিলে সঞ্জীৱ আৰু ধনজিতক। অসম আৰক্ষীক সাঙুৰি আলফা স্বাধীনে কৰা এই বিস্ফোৰক দাবীৰ সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ তীক্ষ্ণ প্ৰতিক্ৰিয়া। বেলেগৰ গাত দুখ দি কাৰোবাক হত্যা কৰাটো ঘৃণনীয় কাম। কাৰোবাক ব্লেম কৰি পেলাই কাৰোবাক হত্যা কৰি পেলোৱাটো এটা ঘৃণনীয় কথা। সাহসী মানুহে এনে কাম কেতিয়াও নকৰে। এইটো সাহসী মানুহে নকৰে। আলফাই পূৰ্বেও বহুতক মাৰিছে। অকল এইকেইজনকে মাৰিছে নেকি? এইবোৰ প্ৰহসন কথা। ডিক্লেয়াৰ নকৰা কিমান মানুহক মাৰিছে আপোনালোকৰ হিচাপ আছে জানো? অসম আৰক্ষীৰ হৈ দুজন যুৱকে চোৰাংচোৱাগিৰি কৰাৰ যি বিস্ফোৰক অভিযোগ আলফা স্বাধীনে উত্থাপন কৰিছে, সেই অভিযোগক সজোৰে নস্বাত কৰিছে আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই। অসম আৰক্ষীয়ে বহুতো অভিযান চলাইছে, কিন্তু আলফালৈ গুপ্তচৰ পঠিওৱাৰ দৰে কাম অসম আৰক্ষীয়ে নকৰে। অসম পুলিচে বিভিন্ন ধৰণৰ অপাৰেশ্যন কৰে, কিন্তু এনেকুৱা ধৰণৰ গুপ্তচৰ নিয়োগ কৰাৰ কথা কেতিয়াবা ইতিহাসত আজিলৈকে শুনিছে জানো? তিনিটামান দশক জোৰা এইটো আলফাৰ তথাকথিত সংগ্ৰামত কিমান মানুহৰ প্ৰাণ হানি হ'ল, কিমান ইনচেণ্টজনৰ অৱস্থা নাইকিয়াকে তেওঁলোকৰ ঘৰবোৰ কি অৱস্থা চলি আছে। কিন্তু অসম পুলিচে এনেকৈ গুপ্তচৰ নিয়োগ কৰাৰ কথা শুনিছে জানো? বহুত অপাৰেশ্যনেল আমি কাম কৰোঁ আৰু কিমান ছাকচেছ পাই আছোঁ অসম পুলিচে, কিন্তু এইটোতো কেতিয়াও কৰা হোৱা নাই। এইটো ডেফিনেটলি একো তেওঁলোকৰ এটা আভ্যন্তৰীণ বিষয়। অসম পুলিচে এনেধৰণৰ গুপ্তচৰ নিয়োগ নকৰে। আভ্যন্তৰীণ সমস্যাৰ বাবে কাৰোবাক হত্যা কৰি আৰক্ষীক জগৰীয়া কৰিলে নহ'ব। আলফা স্বাধীনৰ স্থিতিক তীক্ষ্ণ সমালোচনা আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ। বেলেগৰ গাত দুখ দি দুজন যুৱকক হত্যা কৰাটো ঘৃণনীয় কাম। এই হত্যা আৰু অত্যাচাৰ কিমান দিনলৈ চলি থাকিব বুলি প্ৰশ্ন তুলিলে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। এইটো তেওঁলোকৰ এটা আভ্যন্তৰীণ বিষয়, ইয়াৰ লগত অসম পুলিচৰ কোনো সম্পৰ্ক নাই। কিন্তু এই হত্যা, এই অসূয়া অপ্ৰীতি সমাজৰ মাজত দুখীয়াজনৰ প্ৰতি কোনো এটা অনুকম্পা নোহোৱা এনেকুৱা ধৰণৰ এই অত্যাচাৰবোৰ অসমলৈ কিমান দিন চলি থাকিব? অসমৰ ৰাইজে বিচাৰিছে নেকি? এইটো আমি আলফাৰ নেতৃত্বকো আহ্বান জনাইছোঁ, এনেকৈ কিবা আভ্যন্তৰীণ সমস্যাৰ গইনা লৈ পেলাই কাৰোবাক ব্লেম কৰি পেলাই কাৰোবাক হত্যা কৰি পেলোৱাটো এটা ঘৃণনীয় কথা। এইটো সাহসী মানুহে নকৰে। আৰক্ষী সঞ্চালক প্ৰধানগৰাকীৰ মন্তব্য যে শেহতীয়াকৈ আলফা স্বাধীনৰ সৈতে শান্তি আলোচনাৰ বাবে সদিচ্ছা দেখুৱাইছে ৰাজ্য চৰকাৰে। আনকি পৰেশ বৰুৱাৰ তৰফৰ পৰাও ইতিবাচক সঁহাৰি লাভ কৰা হৈছে। তেনেস্থলত অসম আৰক্ষীয়ে এই পৰিৱেশত আলফালৈ গুপ্তচৰ প্ৰেৰণ কৰাৰ দৰে মূৰ্খামি কেতিয়াও নকৰে। যি শান্তিৰ পৰিৱেশ গঢ়াৰ বাবে পথ প্ৰশস্ত হৈছে, সেই শান্তিৰ পৰিৱেশ গঢ়াত সহায়হে কৰিব আৰক্ষীয়ে, তাক কেতিয়াও ধ্বংস নকৰে। আৰু চৰকাৰে, অসমৰ সাম্প্ৰতিক চৰকাৰে কি সদিচ্ছা দেখুৱাইছে, আৰু পৰেশ বৰুৱা মহোদয়েও খুব ভালকৈ ৰেছপণ্ডো কৰা দেখিছোঁ। এনেকুৱা এটা পৰিৱেশত অসম পুলিচে তালৈ এনেকুৱা কাম এটা কৰিব নেকি? এইটো বেৱকুবি হ'ব এনেকুৱা মানুহ পঠিওৱাটো, গুপ্তচৰ নিয়োগ কৰাটো। এতিয়া হ'ল পৰিৱেশ গঠনৰ সময়, এতিয়া হ'ল শান্তি আলোচনাৰ পৰিৱেশ গঠনৰ সময়, আৰু এই পৰিৱেশ গঠনৰ প্ৰক্ৰিয়াটো অসম পুলিচে আগহে বঢ়াব, ইয়াক বন্ধ কৰিবলৈ কিয় চেষ্টা কৰিব এনেকৈ গুপ্তচৰ নিয়োগ কৰি পেলাই? আলফাৰ এই কৰ্মকাণ্ডৰ পিছত এতিয়া নতুন প্ৰজন্মৰ যুৱক যুৱতী আলফালৈ যাবলৈ আকৰ্ষিত নহয় বুলি মন্তব্য কৰে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। এতিয়া নতুন প্ৰজন্ম আকৰ্ষণ নহয়, আচলতে আকৰ্ষণ এতিয়া হোৱাটো বন্ধ হ'ব, দেখিছেই নহয়। অকল এইকেইজনকে মাৰিছে নেকি? এইবোৰ প্ৰহসন কথা। ডিক্লেয়াৰ নকৰা কিমান মানুহক মাৰিছে আপোনালোকৰ হিচাপ আছে জানো? আপোনালোকে খালি যিকেইটা ডিক্লেয়াৰ কৰিছে সেইকেইটা কথাহে কৈছে। গতিকে আৰু বহুতো এনেকুৱা ল'ৰাক, আলফাৰ ভিতৰত থকা ল'ৰাক তথাকথিত মৃত্যুদণ্ড দিয়া হৈছে, মাৰি পেলোৱা হৈছে। আমাৰ ডেকা ল'ৰাবোৰক কওঁ, ছোৱালীবোৰক কওঁ যে এইবোৰ তাত যোৱাটো একো ভাল কথা নহয়গৈ। অসম আৰক্ষীৰ হৈ গুপ্তচৰ গিৰি কৰাৰ অপৰাধত দুজন অসমীয়া যুৱকক আলফা স্বাধীনে যি চূড়ান্ত শাস্তি দিলে, সেই শাস্তি দিয়াৰ অধিকাৰ প্ৰকৃতাৰ্থত আইন আদালতৰ বাহিৰে আন কাৰোবাৰ আছেনে? মৃত্যুদণ্ড আদালতে দিয়ে, মৃত্যুদণ্ড জাজে দিয়ে, আৰু মৃত্যুদণ্ড দিয়াৰ আগতে দুই পক্ষৰ শুনানি। গতিকে এই শব্দবিলাকৰ পৰিভাষাবিলাক আমি জানিলে আমি মৃত্যুদণ্ড শব্দটো ব্যৱহাৰে নকৰোঁ। তেওঁলোকে কোনোবা ল'ৰা ছোৱালীক লৈ গৈছে আলফাত যোগদানৰ কাৰণে,
তাতে গৈ পেলাই হত্যা কৰিছে সিম্পল ল্যাঙ্গুয়েজত হল এইটো আৰু এই তেজৰ ফাকুৰে অসমৰ উন্নতি হ'ব নোৱাৰে আৰু সেই কাৰণে মই বারে বারে আলফা অনুৰোধ জনাই আহিছো যে আমি আলোচনাত আহিব লাগে অসমৰ ডেকা লৰাৰ তেজৰ ফাকু বন্ধ হ'ব লাগে আৰু যিসকল লৰা ছোৱালী আলফালৈ যাব বিচাৰিছে বা বিভিন্ন কাৰণত যা গৈছে তেওঁলোকক ইয়াৰ পৰা মই শিকিবলৈ আহ্বান জনাওঁ কেমেৰা পাৰ্চন দীপংকৰ বৰুৱাৰ সৈতে ৰূপম দাস নিউজ লাইভ গুৱাহাটী